ইমানকে ফোন মাই আছো তা ফোনটো রিসিভ পোৱা নাই যে কিবা বেয়া পালি নি একো নাই হোৱা অ এনেহে ফোনটো রিসিভ পোৱা নাই আরে বাবা কি প্ৰবলেম হৈছে সেটো ক তে সাদা আগন দে শুনি দিলি নি এতিয়া ক তোৰ প্ৰবলেমটো হৈছে কি কিজানি মই তোক সহায় কৰিব পাৰোঁ মানুহজনীয়ে নামঘৰলৈ যাওঁতেই কৈ থৈ গ'ল বোলে আজি সেন্দুৰৰ টেমাটো শেষ হ'ল এতিয়া সেন্দুৰৰ টেমাটো আনিবলৈ মোৰ হাতত এতিয়া নয়া পইচা এটা নাই আনকি এই চাদাকণ মাৰি খাবলৈও মোৰ হাতত আজি পইচা নাই এইকণ যে চাদাকণ যে মাৰি আছ এইকণো তই কাম মূৰত মাৰি পেলাই মাৰি আছ চাদা খাই থকা মানুহ যে মনটো সান্তনা দিবলৈকে শুকান গোবৰ অকণকে আনি পেলাই মাৰি আছ চাদা খাই থকা মানুহ যে মনটো সান্তনা দিবলৈকে শুকান গোবৰ অকণকে আনি পেলাই মাৰি আছ